কি কৰি আছে ৰাকেশ দা কথা লাগি গৈছে চাগে ইয়াত আছো আমি ৰাকেশ দাৰ শ্বুটিঙত দুটি ষ্টেবুলত হৈ আছে খুব ধুনীয়া গান এটি ঢিংকা চিকা মই নাচি গৈছোঁ ইমান ধুনীয়া হৈছে গানটো আৰু লগতে শ্বুটিং ইমান ধুনীয়া হৈছে আৰু আপোনালোকে দেখিব এতিয়া মই ৰাকেশ দা আৰু আদিতম দাই কৈছে গোটেইখিনি কথা আৰু মুনবাও কৈছে আৰু অঞ্জুবা ইমান ধুনীয়া বাহিৰৰ পৰা আহিছিলে ইমান ধুনীয়া গান এটাত ইমান ধুনীয়া একটিং কৰিছে মই চাই থাকিলে চাই থাকিব মানে আৰু মানুহগৰাকী ইমান ধুনীয়া ইমান মৰম লগা আপোনালোকে ভিডিঅ'টো চাওকচোন ইমান ধুনীয়া আৰু তেখেতৰ মই অকণমানকৈ বায়'টো ল'ম গতিকে আপোনালোকে চাব সঁচাকৈ মই মানে দেখি থাকোঁতে মানে মোৰ চকু মানে হেৰি হৈ গৈছে ক'বই নালাগে তথাপিও আপোনালোকক মই দেখুৱাব চেষ্টা কৰিম কি হৈছে কি হোৱা নাই চ' আহক চাওক ফ্ৰেণ্ডছ আৰু মানে ইয়াতে এতিয়া ৰাতি হৈ আছে এঘাৰটা পোন্ধৰত আমি শ্বুটিং স্পটত আহিছোঁ আমাক ইমান ধুনীয়াকৈ মাতিছে ইয়াতে ৰাকেশ দাই শ্বুটিং দেখুৱাবৰ আমাক ব্লগ বনাই পেলাই দেখুৱাবৰ কাৰণে গতিকে ৰাকেশ দাক ধন্যবাদ জনাইছোঁ চ' সেয়াই গোটেই ৰাতিত চাওক আপোনালোকৰ কাৰণে কষ্ট কৰি পেলাই মই শ্বুটিং দেখা পাইছোঁ চ' লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব আশা কৰিছোঁ কৰি দিব আৰু সোনকালে 50K কৰি দিয়ক আৰু আহক শ্বুটিং চাওক চ' ফ্ৰেণ্ডছ ইয়াতে ৰাকেশ দাৰ দেখিছে ইমান ধুনীয়া এটা ৰুমত মেকআপ কৰিছে এয়া ইমান ধুনীয়া নিজেও ধুনীয়া মেকআপো কৰিছে ধুনীয়াকৈ আৰু ইমান ধুনীয়া এগৰাকী বা বহি আছে আৰু এইফালে ৰাকেশ দা দেখিছে কিমান ষ্টাইল কৰি আছে এনেই ধুনীয়া আৰু ষ্টাইল কৰি আছে দাদাই আৰু আদিত্য ক'বই নালাগে ইমান ধুনীয়া ৰাকেশ দা গানটো কেতিয়া ওলাব আমি এতিয়ালৈকে প্লেন কৰা নাই তথাপি ভাবিছোঁ নৱেম্বৰ লাষ্টত নহ'লে ডিচেম্বৰ ফাৰ্ষ্ট উইকত এনেকৈ প্লেন কৰা হৈছে দাদা তো যদি চব ঠিকে থাকে কাৰণ আমাৰ পষ্ট প্ৰডাকশ্যন বহুত কাম থাকে এডিটিঙৰ তো সেই এডিটিংখিনি সুকলমে যদি হৈ যায় তেতিয়া আমি ভবামতে নৱেম্বৰ লাষ্টত দিব পাৰিম বুলি ভাবিছোঁ আৰু খুব সুন্দৰকৈ হৈ আছে শ্বুটিং মহানগৰীৰ দৃষ্টিভনত আৰু আদিত্যমে ডিৰেকশ্যন কৰিছে সাংঘাতিক ধুনীয়া ছেটিংছৰ কাম হৈছে আৰু কষ্টিউমছৰ কাম খুব সুন্দৰকৈ কৰিছে একদমে ডাইৰেকশ্যনো খুব সুন্দৰকৈ কৰিছে আৰু মোৰ লগত অভিনয় কৰিছে খুবেই সুন্দৰী মানে সুন্দৰী শব্দটো কম হ'ব আচলতে ইমান সুন্দৰ মানে তেওঁলোকৰ কি বুলি কয় পাৰফেকশ্যন মানে তেওঁলোকৰ সাংঘাতিক আছে ডান্সতে হওক যিটো ডান্স নম্বৰ তো ডান্স ইজ মেণ্ডেটৰী ভিডিঅ'টো কৰিম আৰু আই এম চ' ব্লেছড যে মই মোৰ লগত মুন দাসে কাম কৰিছে আৰু অঞ্জু দাহালে কৰিছে তো ভাল লাগিছে আশা কৰিছোঁ ইয়াৰ ৰিজাল্ট ভাল হ'ব আৰু ৰাইজে অকলে থাকে গানটোৰ নামটো মই এনেকে এনেকে নাচি আছো মানে পিকনিকত ইমান নাচিব এবাৰ আপোনালোকে মই মানে শ্বুটিঙতে নাচি আছো মানে চ' আপোনালোকেতো নানাচা প্ৰশ্নই নাই এবাৰ ৰাকেশ দা পুৰা ঢিংকা চিকা এবাৰ অকণমান কেনি গুণগুণাই দিয়ক নহ'লেতো আপুনি কবি ঢিংকা চিকা ঢিংকা চিকা ধেন নাচ বৰে হামি ঢিংকা চিকা ঢিংকা চিকা ধেন ঢিংকা চিকা ঢিংকা চিকা ধেন নাচিব আমি ঢিংকা চিকা ঢিংকা চিকা ধেন আৰু ইমান ধুনীয়া গানটো আৰু আপোনাৰতো ক'বই নালাগে ইমান মিঠা কৰাৰ লগতে ইমান ধুনীয়া কণ্ঠও ধুনীয়া কিন্তু দাদা গানটো বছৰৰ পিছত ইনফেক্ট মই মোৰ ডান্স নাম্বাৰ লাষ্ট আছিলে দীপৰ বিলত দীপৰ বিলত তাৰপাছত মই মানে ইমান বেয়াকৈ ৰোমেণ্টিক গীতত সোমাই গ'লো তাৰ আগতো কৰিছিলোঁ কিন্তু ইমান বেছি ৰোমেণ্টিক গীত হৈ গ'ল মোৰ লিষ্টত এতিয়া মানে আকৌ দৰ্শকে বিচাৰিলে যে বহুতে ৰাকেশ দা নাচিব পৰা গান লাগে নাচিব পৰা গান লাগে সদায় কমেণ্টছবিলাক আহি থাকে মোৰ ইউটিউবত হওক ফেচবুকত হওক সেইকাৰণে এইবাৰ এইটো নতুন বছৰ উপহাৰ সকলোৱে কি কয় পিকনিকত নাচিব পাৰিব নতুন বছৰত নাচিব পাৰিব আৰু আগন্তুক যি যি ফেষ্টিভেলছসমূহ আছে মাঘৰ বিহুৰ পৰা আদি কৰি সকলোতে তেওঁলোকে খুব আনন্দ মনেৰে ফূৰ্তি কৰি এই গীতটোত নাচিব পাৰিব গানটো আপুনিটো গাইছে মানে কোনে লিৰিক্স কাৰ গানটোৰ সুৰ কৰিছে ৰেকি বুলি সকলোৱে চিনি পায় আৰু গানটো লিখিছে দিগ দিগন্তই আৰু সংগীত কৰিছে দীপেশ বৰগোহাঁই এটা খুব
15 দিন আসলে মই পাইছো সহায় কম তেওঁকো সুন্দরকে হয়েছে কামটো আৰু দিনটো খুব সুন্দরকে হৈ গলে ভগৱান আশীর্বাদ সব ভালে ভালে হ'বলৈ হৈছে শিখুমৰিয়া যাত্ৰা কি কব মুখ লগ পাই জুৰি লগ পাই কি কব মই চাই থাকোঁ আৰু আমাৰ বহুত দিনৰ পৰা প্লেন আছিল একচুৱেলি লগ পোৱাৰ বা আমি কিবা এই চেনেলটো আমি কিবা এটা কৰাৰ তো এইবাৰ প্ৰথম হৈছে গতিকে ভাল লাগিছে আৰু শিখুমৰিয়ালৈ মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু যিসকলে চাই আছে ছাবস্ক্ৰাইব নকৰাকৈ তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ এই চেনেলটোত আৰু বহুত সুন্দৰ সুন্দৰ কণ্টেণ্ট আহিবলগীয়া আছে আগন্তুক দিনত আৰু আপোনালোকে মৰম দিব জুৰি যাতে তাই আৰু আগবাঢ়ি যাব পাৰে উৎসাহ আগবাঢ়িবলৈ উৎসাহ পায় আপোনালোকে মৰমৰ অভিনয় একো নহয় গতিকে মৰম দিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব যাতে আৰু সুন্দৰ সুন্দৰ ভিডিঅ'ছ আপোনালোকে চাব পাৰে এই চেনেলটো আৰু ৰাকেশ দা কিন্তু বহুত ভাল আৰু বহুত মিঠা মানে বহুত অন্তৰৰ পৰা বহুত ভাল মানে এনেকুৱা নালাগে যেন অহংকাৰী এনেকুৱা দেখিলেও নালাগে নালাগে মানে ওচৰৰ লগ পালেতো আৰুৱে নালাগে ইমান ভাল ইমান নৰ্মেল মানে মিলি যায় মানে ইমান মৰমীয়া সঁচাকে বহুত ভাল দেই মই ৰাকেশ দা বহুত ভাল অন্তৰৰ পৰা বহুত ভাল মই আদিত্যম দাক লগ পাম আহিয়ে মই কৈছোঁ যে আদিত্যম দা চিঞৰিছোঁ গতিকে আদিত্যম দা আহিব লাগে খুব ধুনীয়া এজন দাদা মই আনি আছোঁ একদম চাপ এই আমাৰ হৰিৰং খুব ধুনীয়া দাদা মই খুব ভাল পাওঁ দাদা শিখুম কৰি আছো স্বাগতম জনাইছোঁ আপোনাক আৰু ধন্যবাদ জনাইছোঁ কিবা এটা কৈ দিয়ক আজি চলি আছে গমেই পাইছে যে আমি চিন্তা চিন্তা কৰি আছোঁ তেখেতৰ চেনেলটোৰ লগতে আমাৰ চিন্তা চিন্তা মৰম দিব আৰু ইমান মৰম দিয়ক যাতে ইমান মৰম দিয়ক আপোনালোকৰ ফালে আমাৰ অপেক্ষা থাকি যায় থেংক ইউ আৰু আপোনাৰ ইমান ধুনীয়া হষ্টিং আৰু কি বুলি কয় গানৰ যিবোৰ কৰিয়েগ্ৰাফ কৰিছে ইমান ধুনীয়া লাগিছে অকণমান কৈ দিয়ক না ভালকৈ মানে একচুৱেলি গানটো হৈছে ডান্স জম্পাৰ আৰু সন্মুখ হৈছে ফেষ্টিভ ছিজন নতুন বছৰ আছে আমাৰ ভোগালী বিহু আছে গতিকে বহুত ইমান ফেষ্টিভ ছিজন আছে গতিকে নাচিবলৈ মন যায় আৰু নাচিব পৰা এইটো এটা গান গতিকে আমি গানটো বহুত নতুনত্ব দিছোঁ আৰু আমি নেক্সট লেভেল কিবা এটা কৰিব চেষ্টা কৰিম অন দ্য মষ্ট গতিকে ইয়াত আধুনিকতা বহুতখিনি আছে গতিকে আমি আশা কৰিম আমাৰ যি চেষ্টা যেনেকৈ আমি কষ্ট কৰি নতুন কিবা এটা কৰিব বিচাৰিছোঁ আমাক উৎসাহ দিব আপোনালোকে আৰু আপোনালোকৰ উপদেশ দিব যাতে ভৱিষ্যতে আৰু ভাল কাম আমি কৰি যাব পাৰোঁ গতিকে গানটো বহুত নতুন কষ্টিউমছ নতুন চেট নতুন আমাৰ যিটো কনচেপ্ট সেইটো অকণমান নতুন গতিকে বুলি প্ৰেজেণ্টেশ্যন নতুন নতুন একদম আমাৰ আৰু আমাৰ কাৰণে নতুন আমাৰ কাৰণে নতুন দুগৰাকী এক্ট্ৰেছে অসমৰ মানে খুব কম দেখিছে কম দেখিছে তেখেতসকলে যদিও কাম কৰিছে কম দেখিছে গতিকে এক্ট্ৰেছো নতুন গতিকে গোটেইখিনি নতুনত্ব এটা গানটোত আছে গতিকে আপোনালোকে ঠিক আছে মৰম এইবাৰ কিন্তু মৰম আৰু নাচিব লাগিব তামান নাচিব লাগিব আজি তোমাৰ খুব ভাল লাগিলে আপোনাক বহুত ভাল পাওঁ ইমান ধুনীয়া দেখিছে আৰু এটা কথা ক'বই লাগিব আদিত্যমে এটা বস্তু প্ৰুভ কৰি দেখুৱাইছে যে অসমতো খুব সুন্দৰ কাম হ'ব পাৰে কাৰণ ৰাইজে যেতিয়া ভিডিঅ'টো দেখা পাব এইটো ভিডিঅ'টোৰ ৰিলিজৰ চাগে আগতে যাব গতিকে যেতিয়া ভিডিঅ'টো দেখা পাব তেতিয়া ক'ব পাৰিব যে এটলিষ্ট বলিউডক টক কৰিব পাৰিছে আৰু সঁচাকৈ অসমত টেলেণ্টৰ একদম অভাৱ নাই ইমান সুন্দৰ সুন্দৰ ইমান মোনে হওক অঞ্জু বাৰু বাহিৰৰ পৰা আহিছে বা মোৰ ইমান ভাল বাৰু তাৰপিছত আদিত্যমৰ কষ্টিউম শ্ব আদি কৰি ইমান সুন্দৰকৈ প্ৰেজেণ্ট কৰিছে আচলতে বাজেট পালে কাৰণ বলিউডত বহুত বেছি বাজেটত এইটো কাম হ'লহেঁতেন প্ৰায় চাগে তেওঁলোকে 7-10 দিন শ্বুটিং কৰিলেহেঁতেন আমি দুদিনত আৰু এটা সীমিত বাজেটত এইখিনি কাম আদিত্যমে যে উলিয়াইছে আৰু সেইটো ৰাইজে কিন্তু মানিব লাগিব আৰু নিশ্চয় আৰু কৰিম আৰু যদি আপোনালোকে মৰম দিয়ে আৰু আমি ভৱিষ্যতে আৰু ডাঙৰ ডাঙৰ বাজেটত কাম কৰিব চেষ্টা কৰিম যদিহে ভগৱানে কৰে কাৰণ মই নাজানো কিন্তু বহুতো অভিজ্ঞ ব্যক্তিয়ে মোক লগ পালে কেতিয়াবা কয় বিশেষকে লাষ্ট কেইটামান গান যিকেইটা ষ্টৰি বেছড গান আছিলে মোৰ সেইকেইটা ষ্টৰিকেইটা দেখিলে বা মই মোৰ এক্টিং দেখিলে কয় কিন্তু মই একদমেই মোৰ কনফিডেঞ্চ লেভেল ল' এক্টিঙত বিশেষকৈ গান এটা এক্টিং কৰা আৰু কিবা চিনেমা হওক বা নাটক হওক সেইবিলাকৰ পৰা বেলেগ কাৰণ তাত ডাইলগ থাকিব আৰু ডাইলগৰ মডুলেশ্যন মই একেবাৰে নাজানো এক্টিং বাৰু মই চাই চাই শিকিছোঁ মানে কিবা ফিল দিবলৈ হওক বা কিবা এক্সপ্ৰেশ্যন দিবলৈ কিন্তু য'ত ডাইলগ আহি যায় তেতিয়া দিগদাৰ হয় নিশ্চয় শিকি আছোঁ চাই চাই শিকি আছোঁ এতিয়াও মই বহুত দূৰ আছে সেই পাৰফেকশ্যন পাবলৈ একদম চাগে 5% মই ছেটিছফাই হওঁ মোৰ নিজৰ কামত আগত দিনত নিশ্চয় যদি চব ঠিকে থাকে কৰিবলৈ ইচ্ছা এটা আছে আশাও আছে সপোন আছে মানে চিনেমা দেখিম ন সেইটো নাজানো কিন্তু কিবা ৰাকেশ দাই বহুত ধুনীয়া এক্টিং কৰে বহুত ভাল বহুত ভাল মনটো বহুত ভাল কৰা দাদা ৰাকেশ দা লাষ্ট আৰু এটা ৰিপৰ্ট গান্ধী লাগে এইটো কিন্তু এনেও প্ৰিয় আছে
আচ্ছা গানটো বহুত পুৰণা হ'ল পুৰণা হ'ল জনপ্ৰিয়তাটো কি কমা নাই অ জন ভিউজৰ তেনেকে হৈ আছে দিতো দিলোতে জাকৰি মাৰোতে জুকে ধৰোতে মাটি চিনি মুক্তি তই ভয়তে অধিপৰ বিলতে জাকৰি মাৰোতে জুকে ধৰোতে মাটি চিনি মুক্তি ভয়তে मरम पाइसे मुखर पार्थना।